Hello everyone and welcome back to my YouTube channel. Aro etia bortoman efale ahi asu doctor sor logoisilu last blog dekhaisilu moi RCT kori asilu aro aji last appointment ase to talage goi asu aro kali ekhet ahile Guwahati pora Guwahati goisile 21 ot kali heri koisile no kali appointment karone koisile ইতিলকে কোয়া নাই মানে ট্রেনিং কোড হবো পোস্টিং তো পাছতে হবো ট্রেনিংও কোড হবো ইতিলকে মানে জনুয়া নাই কিন্তু 1 নভেম্বৰৰ পৰা মানে যাব লাগিব মাজত এক মাহ বন্ধ দিছে 1 নভেম্বৰত ধেমাজি মানে ইয়াতে আপোনাৰ কি হ'ব লাগিব মানে প্ৰেজেন্ট হ'ব লাগিব আৰু ইয়াতে তাৰ পিছতে কব মানে ট্রেনিং কোড হয় কি কথা তো মাজতে হে পূজাটো পাবো আৰু কাতি বিহুটো পাবা সাগে ন কাতি বিহুটো পাবা সাগে I was a good time. Thank you.
এতিয়া আমি বৰ্তমান পালোহি গুগুহা দল আৰু তাজি মই প্ৰথম আহিছোঁ আগতে অহা নাই আৰু পৰিৱেশটো খুব ধুনীয়া মানে এইফালে চাৰিওফালে পূৰা গছ আছে পুখুৰী আছে ঠাণ্ডা পৰিৱেশ আৰু কালি বৌহঁত আহিলে মানে নীলখৰ পৰা বৌ আৰু টিকলিজনী তো সিহঁতকো ফুৰাবৰ কাৰণে লৈ আহিলোঁ আজি তাকে তেওঁলোক আগত গৈ আছে দেখুৱাই আছোঁ আপোনালোকক আৰু এইবোৰ আমাৰ মানুহবিলাক এয়া হৈছে বৌ আৰু খাই ল খাই ল খাই পেলাই কবা এনাৰ্জি গোটাই কবা ইয়াতে আৰু এটা পুখুৰী আছে এইটো এটা আৰু সেয়া কি হয়নো হয় নেকি মাছ আছে নেকি ইয়াত মাছ আছে নেকি ডাঙৰ ডাঙৰ মাছ থাকিব পাৰে আগৰ দিনৰ পুখুৰী নহয় এইবোৰ ভেট ফুল আছে নেকি ন এইবোৰ ভেট ফুল হ'বলা সেয়া কি হয়নো সেইভাগ মুখ্য কিবা কিবা এটা লৈকে মুখ্য কাৰ্যালয় বন্ধ আছে এতিয়া বৰ্তমান বাৰু আৰু ইয়াই এইটো এৰিয়াটো আপোনালোকক দেখাইছোঁ অকণমান ডাঙৰ হয় বহুত বোলে হাবি হৈ আছে বাৰু তোমাকো তুলিম ৰবা দেহা আজি গাটো ভাল নহয় মানে মোহে খালে হয় নাই তোমাক ইয়াতে কপালতে ৰাম ৰাম আমাৰ ল'ৰাটো টেষ্টটো মিঠা বৰ মোহে খায় তোমাক নাই খোৱা নি তোমাৰ মোহ হেৰি টেষ্টটো তিতা সেইটো মাজাটো খাই লোৱা টেষ্টটো মিঠা হৈ যাব নহয় তাৰপৰা মোহে খাব তোমাক এইজোপা গছ যে বহুত বছৰ পুৰণি নিচিনা লাগিছে হয় নাই কোনোবা সেইডোখৰ হেৰিকে বনোৱাহে এইটো মানুহৰ মুখৰ নিচিনা কেনেকে বনাই থৈছে হয় নাই বনাই দিছে অঁ এইটো কিবা এইটো এনেই খালী দূৰৰ পৰা গাঁতৰ নিচিনা এইটো এইটো মানে এইটো নাক টাইপৰ বনাইছিলে দেখিছা নাই এইটো নাকৰ নিচিনা আৰু ইয়াতে নাই জিলিকাই নাই এইবোৰ এইবোৰ এইবিলাক কামহে কৰিব নালাগে দেই ইয়াত এইবোৰ বি প্লাছ পি এইবোৰ প্লাছ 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 আপোনালোকে আহিব কিন্তু এইটো কাম নকৰিব দেই আমাৰ তাতো আছে কাৰেংঘৰ ৰংঘৰ এইবিলাক যে এইবিলাক কাম এনেও প্ৰেম আপোনালোকৰ প্ৰেম যদি সঁচা প্ৰেম তেনেহ'লে এনেও যুগমীয়া হ'ব ইয়াত লিখি পেলাই প্ৰমাণ কৰাৰ কোনো প্ৰয়োজনো নাই সেইকাৰণে এইবিলাক কাম যদি কোনোবা আহে এইবিলাক কাম নকৰিব আৰু কোনোবাই কৰা দেখিলেও মানা কৰিব তুমি কথা এটা কৈ দিয়া বু কথা এটা কৈ দিয়া অঁ মাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লাইক কৰি দিব কমেণ্ট কৰি দিব কৈ দিয়া কৈ দিয়া কৈ দিয়া নহ'লে মই নামাতো কৈ দিব কৈ দিব কৈ দিব প্লিজ প্লিজ আজি গাটো বৰ ভাল নহয় মানে ইয়াৰ তথাপিও এতিয়া বাৰু ফূৰ্তি পাইছে অকণমান উলিয়াই অনাৰ কাৰণে আৰু আমাৰ ডাঙৰ ছোৱালীজনীও এয়া কেঁচুৱা হৈ গৈছে দেই কোচল উঠিছে মাকৰ কোচল সেয়া কেঁচা হৈছা টিলিঙাটো বজাই দিয়া বজাই দিয়া বজাই দিয়া বজাই দিয়া বজাই দিয়া